শুই উঠিয়েই দিনটোৰ বাবে জীৱনৰ পোৱা নোপোৱাৰ হিচাপ দৌৰা দৌৰি জীৱনৰ সেই একেই সমস্যা ৰ'ব অকণমান কেইটামান ছেকেণ্ড ৰ শুই উঠিয়েই দীঘলকৈ উশাহ লওক আনন্দৰ উশাহ নিজক ভাল পোৱাৰ উশাহ মন মস্তিষ্ক উশাহবোৰক অনুভৱ কৰক প্ৰাপ্তিৰ হাঁহি মুখত আৰু সংকল্প লওক আজিৰ দিনটো মোৰ বাবে বিশেষ দিন হ'ব আজি মই যিকোনো পৰিস্থিতিতে সম্পূৰ্ণতাৰে জীয়াই থাকিম মই আজিৰ দিনটোত জীৱনৰ দুৰ্বাৰ প্ৰেমিক হ'ম জীৱন জিন্দাবাদ মই জীৱনৰ প্ৰেমত পৰিম সুখী হ'ম অকণমান সময় ভাবক কওক নিজকে মই আজিৰ দিনটোৰ প্ৰতিটো মুহূৰ্ত জীৱন্ত কৰি তুলিম মই আজিৰ দিনটোৰ অন্তৰত কোনো আঘাত নলওঁ মই আজিৰ দিনটোৰ টেনশ্যন নিৰাশা হতাশাবোৰক মোৰ মন মস্তিষ্কত অধিকাৰ কৰিব নিদিওঁ মই মোৰ চৰ্তত আজিৰ দিনটো জীয়াই থাকিম কিয়নো জীৱন মোৰ চৰ্তও হ'ব মোৰ নিজৰ মই মোৰ কৰ্ম আজিৰ দিনটোত কৰি যাম নিজৰ 100% দিম মই অন্তত আজিৰ দিনটোত মই হৈ জীয়াই থাকিম সংঘৰ্ষ জীৱনৰ গতানুগতিক সামানুপাতিক মই আত্মসমৰ্পণ নকৰোঁ মই কামবোৰ কৰি যাম জীৱনৰ ওচৰত মই কৃতজ্ঞ হ'ম ঘাত প্ৰতিঘাতবোৰ দি মোৰ অগ্নি পৰীক্ষা লোৱাৰ বাবে জীৱনৰ ওচৰত মই কৃতজ্ঞ হ'ম বহুতৰ মাজত মোকেই নিৰ্বাচন কৰাৰ বাবে আজি এটা নতুন দিন কালি ইতিহাস কালিৰ ব্যৰ্থতাবোৰক মই আজি আগবাঢ়ি আহিবলৈ নিদিওঁ মোৰ জীৱনৰ ছবি ময়েই আঁকিম এখন ৰঙীন ছবি য'ত থাকিব ৰামধেনুৰ প্ৰতিটো ৰং মোৰ কেনভাছত ময়ে তুলিকাৰ ৰং আঁকি দিম আহ কি ধুনীয়া হ'ব এই ছবিখন ছবিখন মই মোৰ মতে মোৰ পৃথিৱীখন মই মোৰ মতে সজাম আজিৰ দিনটোৰ ভাগ্য অন্তত মই নিজেই লিখিম দিনটোত কিছুমান মুহূৰ্ত আহিব ধুমুহাৰ দৰে মোক ধ্বংস কৰাৰ বাবে মই অস্থিৰ নহওঁ মই নিজক হেৰাই যাবলৈ নিদিওঁ যি হয় যি আহে মই সাহসেৰে মোকাবিলা কৰিম চেলেঞ্জ একচেপ্ট কৰিম মই ইতিবাচক দৃষ্টিভংগীৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিম শেষত মই নিজক সুধিম এটা প্ৰশ্ন কৰিম এটা ডাঙৰ প্ৰশ্ন আজিৰ দিনটোত মোৰ বাবে সকলোতকৈ দৰকাৰী বিষাদ হতাশা নিৰাশা নোপোৱাৰ বেদনা নে আনন্দ উল্লাস আৰু নিজৰ কৰ্ম উত্তৰ মই জানো আৰু সেইমতে মই দিনটো অতিবাহিত কৰিম ভাগ্যত যি লিখা আছে তাকেই হ'ব বুলি মই বহি নাথাকো মই বাধাৰ প্ৰাচীৰ ভাঙিম মই ধুমুহা নেওচি আগবাঢ়ি যাম মোক মই হোৱাৰ পৰা কোনেও বাধা দিব নোৱাৰে মোক বিষাদৰ বন্ধ কোঠাত কোনেও বন্ধ কৰিব নোৱাৰে মই আগুৱাই যামেই মই অপ্ৰতিৰোধ মই অপ্ৰতিৰোধ মই চিৰ অপ্ৰতিৰোধ